মই পুলিচতে কৰোঁ, কিন্তু মই ল'ৰাটোক পঢ়িব পঠিয়াইছোঁ খালি গুৱাহাটী কটন কলেজত। সি এক্সট্ৰাকৈ যে কিবা কৰিছে সেইটো মই নাজানো। কালি ৰাতি যেতিয়া সি লগৰীয়াই ফোন কৰিছে 8টা 9টামান বজাত, এনেকুৱা এনেকুৱা ঘটনা হৈছে জ্ঞানদীপৰ লগত, মইতো নাজানো ন জ্ঞানদীপে যে এক্সট্ৰাকৈ এনেকৈ প্ৰাইভেট কিবা জমেটো কিবা কাম কৰিছে। মই জানো কমেৰা এটা আছে তাৰ, সি এডিটিঙৰ কাম কৰে, কিন্তু সি পাৰ্ট টাইম আমাক নজনাকৈ কি কৰিছে সেইটো আমি নাজানো। আৰু পইচা পাতি সীমিত পইচা দিওঁ চলিবলৈ, যিটো মই পাৰোঁ সেইটো মই দিওঁ, দমা পইচা পা মোৰ 2টা ল'ৰা ছোৱালী। কিন্তু মাৰাটো বেয়া পাইছোঁ, মই কাৰো পক্ষে একো ক'বলগীয়া নাই। মোৰ ল'ৰাটোক এনেকৈ মাৰিছে, ল'ৰাটো যদি কিবা এটা ঘটনা হ'লে মোৰ যাবলৈ মানুহ কোনো নাই। পিছত মোৰ দেউতা অসুখীয়া হৈ আছে, মোৰ ছোৱালীজনীয়ে, মই অকলে থাকোঁ আৰু সম্পূৰ্ণ মোৰ ডিউটি থাকে। মই একো ক'বলগীয়া কাকো নাই, কাৰো ওপৰত দোষাৰোপো কৰা নাই। মোৰ ল'ৰাটো খালি যেনে তেনে ভালে কুশলে এইবিলাকৰ পৰা অকণমান মোক ৰাইজে কিবা এটা কৰিলে সেইটো বেলেগ কথা, তেওঁ মাৰাটো বেয়া পাইছোঁ, কিন্তু এনে মোৰ ফালৰ পৰা একো আপত্তি নাই, ওলাই আহিব পাৰিলেই হ'ল। বহুত কষ্ট কৰি পৰিছে, কাৰণ মই চাকৰি মোৰ মাত্ৰ 4 বছৰ হৈছে, মোৰ চাকৰি ইমান দিনৰ চাকৰি নহয়। মোৰ চাকৰি 4 বছৰ হৈছে, মোৰ 2টা ল'ৰা ছোৱালী পইচা দিব লাগে। সেইটো কাৰণে মই, সি ভাবিছে চাগে মাক ইমান প্ৰেচাৰ নিদিওঁ, অলপ মানে পকেট মানি হওক বা কিবা এক্সট্ৰা খোৱা বোৱা বস্তু পইচা লাগে ন সিহঁতক, সেইটো কাৰণে সি চাগে সম্ভৱ এই কামটো সি পাৰ্ট টাইম হিচাপে লৈ কৰিছে চাগে, মই নাজানো আৰু বাকীখিনি। মাৰাটো মানে তাক ডিঙি চেপি মাৰাটো বেয়া পাইছোঁ, হয় ফাইন কাটক তেওঁ কিবা এটা বেয়া পাইছে, ভুল হৈছে, চৰ এটা মাৰিলে ভাইটি হিচাপে মাৰিছে সেইটোও বেয়া নাপাওঁ, কিন্তু তেওঁ এনেকৈ মানে ডিঙিটো হেৰি কৰি বেকা কৰিকে মাৰিছে। তাৰ যদি ঘটনা হ'লে মই ৰাতিখন মই কেনেকৈ গ'লোঁ হ'লে তাক, মই বা তাৰ ককাকৰ বৰ্তমান বেমাৰ, সি সি ককাকো যাব নাই, আৰু মই দেউতাহঁতৰ ওপৰতহে নিৰ্ভৰ কৰি চলি আছোঁ। দেউতাহঁতে মোক চোৱা চিতা কৰে, মোৰ দৰমহা পইচাই মানে প্ৰায় নোজোৰা নিচিনাই, কাৰণ টাউন দুয়োটাই টাউনত থাকোঁ, সি গুৱাহাটী টাউনত থাকে, মই তেজপুৰ টাউনত থাকোঁ। মোৰ ইমানেই ক'বলগীয়া, মোৰ ল'ৰাটোক খালি যেনে তেনে অকণমান হ'লেও মানুহে ৰাইজে অকণ ছাপৰ্ট কৰক, কিন্তু মানে শাস্তি নিদিয়ক। আৰু আপুনিওতো আৰক্ষীতে কৰে, কেনেকৈ কৰে জানো? হয় আৰক্ষীতে কৰোঁ, কিন্তু আমি তেনে নকৰোঁ, আমি ভাল বিহেভিয়ে কৰোঁ, চবকে সুধি লওঁ ন, মানুহৰ হেৰি এটা মানৱতাও থাকে ন চবৰে। হয় তেওঁ বেটেলিয়ানত আছিলে, তেওঁ চাব ইনস্পেক্টৰ প্ৰমোশ্যন পাইছিলে, তেতিয়া তেওঁ ঢুকাই গ'ল 11 চনতে, ইমানেই।